ঐ জানো, মোক চিনি পাইছানে? মই সেইজন ল'ৰা যিজনে তোমাক আজিও পাহৰিব পৰা নাই। মই সেইজন যিজনে তাৰ শৰীৰত এক বিন্দু তেজ থকা পৰ্যন্ত তোমাক পাহৰিব নোৱাৰিব। তুমি মোক কিয় ভুল বুজিলা কোৱাচোন? সেই সময়ত মোৰ দুখটো কি আছিল? এই উত্তৰটো মই তোমাৰ ওচৰত আজিও বিচাৰি নাপালো। মোৰ কেতিয়া দুখ লাগে জানা? যেতিয়া মই নিজে নিজে ভাবো যে কোনোবাই মোক ভুল বুজি আছে, কাৰোবাৰ ওচৰত মই এজন দোষী। মই এতিয়াও ভাবি নাপালো যে তুমিতো এদিন মোক ভাল পাইছিলা, কিন্তু এক বছৰৰ পৰা তুমি মোক কিয় ইগনোৰ কৰি আছা? এই প্ৰশ্নটো মই তোমাক আগতেও বিচাৰিছিলোঁ, এতিয়াও সুধি আছো যে তুমি মোক কিয় ইগনোৰ কৰি আছা? মোৰ দোষটো কি? উত্তৰটো দিবা প্লিজ। মই তোমাক আগতেও ভাল পাইছিলোঁ, এতিয়াও ভাল পাওঁ, আৰু গোটেই জীৱন মই কেৱল তোমাকেই ভাল পাওঁ। মই তোমাৰ অপেক্ষাত থাকিম, ইতি তোমাৰ অপেক্ষাকাৰী যাম। वीडियो देखने के वास्ते थैंक यू भाई लोग, एंड अभी इसको लाइक भी करो भाई, कमेंट भी करो और सब्सक्राइब भी करो। ये तुम्हारा अपना चैनल है दादा।